নমস্কার, সাবধান হওক আপুনি, কিয়নো আপোনাৰ হাতত থকা নোটখন নকল হ'ব পাৰে। কিয়নো গুৱাহাটী মহানগৰীত RBI নহয়, গুৱাহাটী মহানগৰীৰ এটা ভাড়াঘৰত এতিয়া নকল নোটৰ এক সক্ৰিয় চক্ৰ ধৰা পৰিছে। গুৱাহাটী মহানগৰীৰ ভাড়াঘৰতে নকল নোট, 500 টকীয়া নকল নোট নিৰ্মাণ কৰা হয়, এটা ভয়ংকৰ চক্ৰ পোহৰ লাগিছে। এই মুহূৰ্তত হাফ প্লেটৰ সহায় দেখুৱাবলৈ যত্ন কৰিম। সাবধান, আপোনাৰ হাতত থকা নোটখন নকল নেকি? RBI নহয়, গুৱাহাটীৰ ভাড়াঘৰতে ছপা হৈছে 500 টকীয়া নকল নোট। গুৱাহাটী মহানগৰীৰ মাছমজিয়াৰ পৰাই নিয়ন্ত্ৰণ হৈছে নকল টকাৰ ভয়ংকৰ চক্ৰ। গুৱাহাটীৰ ভাড়াঘৰৰ পৰা গোপনে সক্ৰিয় হৈ আছিল এই চক্ৰ। এই মুহূৰ্তত প্ৰশ্ন উত্থাপন হৈছে, নকল সোণ নহয়, নকল টকাৰ এই বৃহৎ বজাৰখন চলাইছে কোনে? বিপাঙত খুদ তদন্তকাৰী আৰক্ষী, শুকুৰবাৰে অসম আৰক্ষীৰ SDF-ৰ এক অভিযানত পোহৰলৈ আহে এই খবৰ। নকল টকা প্ৰিণ্ট কৰা এটা মেচিন সহ আৰক্ষীয়ে উদ্ধাৰ কৰে কেইবা হাজাৰ অচল টকা। জালত পৰিল চক্ৰটোৰ দুই কুখ্যাত সদস্য। আৰু আৰক্ষীৰ জালত লখিমপুৰ বিহপুৰীয়াৰ চাইফুদ্দিন খোজা আৰু বঙাইগাঁৱৰ দেৱৰাজ কৰ্মকাৰ। পুনৰবাৰ জনাইছো, সাৱধান হওক আপুনি, আপোনাৰ নোটখন এতিয়া নকল হ'ব পাৰে। RBI নহয়, গুৱাহাটীৰ ভাড়াঘৰতে ছপা হৈ আছে নকল সোণৰ এক ভয়ংকৰ চক্ৰ। পুনৰবাৰ জনাইছো, সাৱধান হওক আপুনি, কিয়নো আপোনাৰ হাতত থকা নোটখন নকল হ'ব পাৰে। কিয়নো RBI নহয়, গুৱাহাটী মহানগৰীৰ মাছমজিয়াতে ছপা হৈছে 500 টকীয়া নকল নোট। গুৱাহাটী মহানগৰীৰ এটা ভাড়াঘৰতে এই নকল নোটৰ যি চক্ৰ, এই চক্ৰ উৎখাত কৰা হৈছে। গুৱাহাটীৰ ভাড়াঘৰত গোপনে সক্ৰিয় হৈ আছিল এই নকল নোটৰ চক্ৰটো। কিয়নো এবাৰ নকল নোট, নকল সোণ নহয়, নকল টকাৰ এই বৃহৎ বজাৰখন কোনে চলাইছে বুলি এক প্ৰশ্ন উত্থাপন হৈছে। বিপাঙত এতিয়া খুদ তদন্তকাৰী আৰক্ষী, আৰু শুকুৰবাৰে অসম আৰক্ষীৰ SDF-ৰ এক অভিযানত পোহৰলৈ আহিছে এই খবৰ। নকল টকাৰ প্ৰিণ্ট কৰা এটা মেচিন সহ আৰক্ষীয়ে উদ্ধাৰ কৰিছে কেইবা হাজাৰ অচল টকা। আৰু ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে চক্ৰটোৰ দুটা কুখ্যাত সদস্য। আৰক্ষীৰ জালত পৰা সদস্য দুটাৰ নাম লখিমপুৰৰ বিহপুৰীয়াৰ চাইফুদ্দিন খোজা আৰু বঙাইগাঁৱৰ দেৱৰাজ কৰ্মকাৰ বুলি জানিব পৰা গৈছে। পৰৱৰ্তী সময়ত সবিশেষ জনাই যাম, চাই থাকিব এনি। নমস্কাৰ, মই কমলিকা কাশ্যপ। প্ৰথমে মই এনি ভাৰত 24-ৰ প্ৰত্যেকগৰাকী কৰ্মকৰ্তালৈ শুভেচ্ছা জনাইছোঁ যে এনি ভাৰত 24 শীঘ্ৰে ছেটেলাইট চেনেল হ'বলৈ গৈ আছে। আৰু তাৰ লগতে মই এইটোৱে জনাব বিচাৰিম যে এনি ভাৰত 24-ৰে আৰু আগবাঢ়ি যাওক, ভাল ভাল কাম কৰি যাওক আৰু সৎপথত কাম কৰি যাওক। সেইটোৱে ধন্যবাদ দিব বিচাৰিম। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি আহিলে ঘৰখন।